হাই ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল। নমস্কাৰ, নতুন এপিছলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আশা কৰোঁ সকলো ভালেই আছে। আৰু এতিয়া যাব ওলাইছোঁ ফুৰিবলৈ, আৰু আজি বহুত দিনৰ মই অকণমান ফুৰি আহিমগৈ, কিন্তু ক'ত যাম আপোনালোক দেখাই থাকিম, সেইসকলকে হয়তো চাই থাকিব। আমি আহি পাই গ'লোহি, মানুহবোৰ ক'ত গ'ল? কি হ'ল, মানুহ নাই নে কিনো? নহয় বোলো, কি হ'ল মানুহবোৰ? গুটি আহা, আমি আহি পালোহি। আৰু এতিয়া আমি ক'ত আহিছিলোঁ আপোনালোকতো কোৱা হোৱাই নাই, মাহীহঁতৰ ঘৰ আহিছিলোঁ। আজি বহুত দিন অহা নাই, 4 বছৰ হ'ল নহা, আৰু আজি আহিছোঁ বহুত দিনৰ মূৰত। আৰু দেখাম বাৰু আপোনালোক, দেখাই থাকিম, আৰু ধুনীয়াকৈ খানাটো খাম আজি। তাই এইফালে মায়ে আহি কামত লাগিছে। দুজনলৈ চাওক, দুজনে একেলগে খুল খুল কথা পাতি আছে। মই আজি এটা বিশেষ কামত আহিছোঁ দেই। এটা বিশেষ কাম কি মানে, মই একদম বস্তু কেইটামান নিব লগা আছে মাহীহঁতৰ ঘৰৰ পৰা। সেইজোপা আমলখি দেখিছে যে আপোনালোকে, সেইজোপাত বহুত আমলখি লাগি আছে। ইয়াৰ পৰা আমলখি নিম ভাবি আছোঁ, আমলখি নিম নিম বুলি, কিন্তু আজি মানে নিবই লাগিব, নহ'লে নহ'ব। বহুত লাগি আছে আমলখি দেই, কৰাই পেলাই লৈ যাব লাগিব। মই এতিয়া অকণমান আগফালে ওলাই আহিছোঁ, আৰু মাহঁতে কামত লাগি আছে। মাহীয়ে মানে অকলে অকলে কৰি আছিলে, সেইটো কাৰণে মা অকণমান লাগি দিছে আহিয়ে কামত, আৰু মানে বনোৱা কৰাত অকণমান লাগি দিছে। আৰু মই এইফালে আহিছোঁ আমলখি বুটলিবলৈ। আমলখি আচলতে সৰি থকা নাই। তুমি চাহ খাবানে, ফটো মাৰিবানে, ফটো মাৰিবানে মোৰ লগত? আজি গাটো ভাল নহয়, এয়া আমাৰ ৰাইজৰ চাহ খাইছে। তুমি খাবানে, দেউতাৰ লগত খাবানে? টিম বুলি ভাবিছে, খোৱা খোৱা, নাখায় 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 নাখায়। মামু চাহ কম হা, বলক আমলখি কেইমান জোকাৰি দিয়কগে পাৰোগে। মাছ পুৰাহে নেকি? মাছ পুৰাহেনে? এতিয়া বৰশী ল'লে মাছ আহিব জানো, ঠাণ্ডা দিন নহয়, এতিয়া নাহে। অঁ সেইডাল লৈ ল'ব, মা বুটলি দিবাচোন বোলা কেইটামান। নালাগে, মই মোনা এটা লৈ আহিছোঁ, এইটো লৈ আহিছোঁ। ডাঙৰ হৈছে কেলে নাই আমাৰ, মানে এতিয়া অকণমান সৰু হৈ আছে। মা আচাৰ কৰিমগৈ দেই, আচাৰ কৰিমগৈ, আচাৰ কৰি পেলাই ভাল লাগে খাই। মই ৰ'দটো চোকা, মহাকানি কল দাৰিকে আনিব লাগিব, নাইকিয়া হ'ল যে। কি ধুমাইছে, ধুমাইছে
মামুহঁতো লৈ পেলা অকণমান সিজাই পেলাই নিমখত থৈ খাবলৈ বহুত ভাল হয়। মূৰতে পৰিলে মূৰতে পৰিলে মোক একদম কটনকে উঠিছে বিষাইছে। এতিয়া আমাৰ খানা ৰেডি, এতিয়া আমি খানা খাবলৈ বহিলোঁ, খাবলোঁ আৰু খাই কৰি লওঁ। এয়া মাছ মাংস চব্জি দালি চববিলাক বনাইছে আৰু খাই কৰি লওঁ। খাই কৰি পেলাই এতিয়া খোৱা বোৱা হৈ গ'ল, এতিয়া আমি খাই কৰি অকণমান ৰেষ্ট লৈ ঘৰ যাম আৰু বেছি দেৰি নকৰোঁ। তাৰপিছত আজি ব্লগটো মই ইয়াতে সামৰি ললোঁ। আপোনালোকে যদি চাই ভাল পায় তেন্তে হ'লে প্লিজ লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ, বাই বাই।